নমস্কাৰ মনোমাধৱ সকল, মই কাশ্মীৰ এছ কৈ পুনৰবাৰ আপোনাৰ আৰু মোৰ চেনেল কেৰাজ কোৱা চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো লাইক কৰক, কমেণ্ট কৰক, লগতে শ্বেয়াৰ কৰক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ছাবস্ক্ৰাইব কৰোঁতে ওচৰতে থকা বেল বুটামটো দবাই দিব, যাতে মই ভিডিঅ' দিলে আপোনালৈ ন'টিফিকেশ্যন যায় আৰু আপুনি মোৰ ভিডিঅ' চাব পাৰে। তেনেহ'লে দেৰি নকৰি আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। মই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ এনে এজন কৃপণ মানুহ, যিজন কৃপণ মানুহৰ কথা শুনিলে আপোনালোকৰ সকলোৱে বহুত হাঁহি উঠিব। আহক তেনেহ'লে দেৰি নকৰি আমাৰ মূল টপিকটোৰ ওপৰত ডিছকাছ কৰোঁ। এজন বহুত কৃপণ মানুহ আছিল, তেওঁ নিজৰ প্ৰয়োজনীয় টকাখিনি খৰচ নকৰি কেৱল সাঁচি ৰাখিছিল আৰু সেই সকলো পইচাবিলাক তেওঁ এটা কলহত ভৰাইছিল আৰু এটা গাঁতত পুতি থৈছিল। ভাবকচোন, মানুহে পইচা খৰচ কৰি অন্ত নাপায় আৰু সেই মানুহজনে কলহত টকা ভৰাই গাঁত খান্দি পুতি থৈছিল আৰু সেই গাঁতটো খান্দি তেওঁ পইচাবিলাক চাবৰ বাবে দিনটোত প্ৰায় 5-6 বাৰমান সেই গাঁতটোৰ ওচৰত গৈছিল আৰু সেই পইচাখিনি চাইছিল আৰু চাই তেওঁ সন্তুষ্টি লভিছিল যে মোৰ হাতত ইমান টকা আছে। তেনেকৈ চাই থাকি সদায় তেনেকৈ অহা যোৱা কৰি থাকি এদিন এজন চোৰে চাই আছিল আৰু সেই চোৰজনে এদিন মানুহজন যোৱাৰ আগতেই সেই গাঁতটো খান্দি পইচাখিনি উলিয়াই লৈ আহিছিল আৰু তাৰপাছত যেতিয়া তেওঁ আহিছিল আল্টিমেটলি তেওঁ দুখিত হ'বই আৰু চিন্তিত হৈ পৰিছে যে টকাখিনি কোনে নিলে। তেওঁ আনকি নিজৰ ঘৈণীয়েককো কোৱা নাছিল যে টকাখিনি তাত পুতি ৰাখিছে। তেওঁ ভাবিছে কি হ'ল, কেনেকৈ টকাখিনি নাইকিয়া হ'ল ইয়াৰ পৰা, এনেকৈ তেওঁ ভাবিলে আৰু ভাবি পেলাই তেওঁ চিন্তিত হৈ ঘৈণীয়েকক কথাটো ক'লে আৰু তেতিয়া ক'লে যে আপুনি ঘৈণীয়ে ক'লে যে আপুনি তাত যাওক আৰু এটা খালী কলহ পুতি থওক আৰু আপুনি ভাবিব যে আপোনাৰ টকাখিনি তাতে আছে বুলি। এই গল্পটো ইমানেই আছিল। ইয়াৰ মৰেলিটি হ'ল যে তেওঁ যিখিনি টকা ৰাখিছিল সেইখিনি তেওঁ নিজৰ জীৱনৰ বিভিন্ন কামত, প্ৰয়োজনীয় কামত খৰচ কৰিব পাৰিলেহেঁতেন, কিন্তু খৰচ নকৰি তেওঁ যেতিয়া পুতি ৰৈছে গতিকে সেই টকাখিনি থকা নথকা একেই কথা। আমি যিহেতু এই পৃথিৱীত খন্তেকৰ কাৰণে আহিছোঁ গতিকে নিজৰ প্ৰয়োজনীয় কামৰ বাবে নিজৰ প্ৰয়োজনীয় টকাখিনি খৰচ কৰিব লাগে। বন্ধু বান্ধৱসকল, আজি আছে ইমানেই। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ধন্যবাদ। জয় আই অসম।